নমস্কাৰ, পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোক সকলোকে লেটছ টকৰ মজিয়ালৈ। দৰ্শকসকল, পূৰ্বতে আমি তিনিগৰাকী শিল্পীক লৈ এটা বিশেষ অনুষ্ঠান ফেমিলি বণ্ডিঙৰ মজিয়াত লেটছ টক অনুষ্ঠান এটা কৰিছিলোঁ। তিনিগৰাকী শিল্পী অসমৰ সুসন্তান, শাস্ত্ৰীয় সংগীতৰ শিল্পী। বৰ্তমান সময়ত তিনিওগৰাকী কলিকতা বৰ্ধমানত আছে, তিনিওগৰাকী প্ৰসিদ্ধ বাউল গীতৰ শিল্পী। অসমৰ সুসন্তান তিনিওগৰাকীয়ে কলিকতা ৰবীন্দ্ৰ ভাৰতী বিশ্ববিদ্যালয়ত শাস্ত্ৰীয় সংগীতৰ উচ্চ শিক্ষা গ্ৰহণ কৰাৰ পাছত বাউল গীতৰ প্ৰতি আকৃষ্ট হৈ আৰু সেই বাউল গীততে নিজৰ জীৱন সমৰ্পিত কৰিলে। তিনিওগৰাকীয়ে নিজকে বাউল পৰিয়াল বুলি কয়, সেইবাবে আমি ফেমিলি বণ্ডিঙলৈ তেওঁলোকক আনিলোঁ, কিন্তু আমাৰ অনুষ্ঠানটো লেটছ টক। দৰ্শকসকল, লেটছ টকলৈ আমি সদায় নতুন নতুন অতিথিসকলক আনিবলৈ চেষ্টা কৰোঁ। আজি তিনিওগৰাকী শিল্পীৰ মুখত আমি বাউলৰ পৃথিৱীখনলৈ যাত্ৰা কৰিবলৈ চেষ্টা কৰিম। পূৰ্বতে যিটো অনুষ্ঠান আমি আপোনালোকলৈ আগবঢ়াইছিলোঁ, সেই অনুষ্ঠানটিত তিনিওগৰাকী শিল্পীয়ে খুব সুন্দৰকৈ বাউল গীতসমূহ পৰিৱেশন কৰিছিল। আপোনালোকে নিশ্চয় জানে, বাউল গীত যেতিয়া শুনি থকা যায় শুনিয়ে থাকিব মন যায়। আজি কিন্তু আমি তিনিওগৰাকী শিল্পীৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম। আমাৰ শিল্পীসকলক চিনাকি কৰাই দিওঁ। বাউল মহামায়া, স্বাগতম জনাইছোঁ। তৰ্পণ, আপোনাকো স্বাগতম জনাইছোঁ। আৰু মাধুৰ্যময়ী, আপোনাকো স্বাগতম জনাইছোঁ। যোৱাটো খণ্ডত আপোনালোকে ইমান সুন্দৰকৈ গীত পৰিৱেশন কৰিলে, আমি কথা পতা নহ'ল, এবাৰ কথা পাতিবলৈ চেষ্টা কৰিম। প্ৰত্যেকটো দৰ্শনৰ, প্ৰত্যেক ফিলচফি নহয়, আমি সকলোৱে এটা নিৰ্দিষ্ট দৰ্শন মানি চলোঁ। আপোনালোকে বাউল গীতৰ দ্বাৰা প্ৰভাৱান্বিত হৈ সেই দৰ্শন মাতি আপোনালোকে সংগীতেৰে জীৱনটোক উদযাপন কৰিছে। আচলতে আমি সকলোৱে জীৱনটোক উদযাপন কৰোঁ নহয়, এটা কিছু নীতি, নিৰ্দিষ্ট নীতি নিৰ্দেশনা আদৰ্শৰ দ্বাৰা। আপোনালোকে যিটো জীৱন নিৰ্বাচন কৰি ল'লে, সেই নিৰ্বাচন জীৱনটোত কিছুমান ৰীতি নীতি থাকে, নীতি নিয়ম থাকে। আপোনালোকে একো একোজন অসমীয়া, অসমীয়া হয় আপোনালোক, তাৰপাছত আপোনালোক এতিয়া বাউল। কিন্তু বাউলৰ জীৱনটোৰ যিখিনি ৰীতি নীতি আপোনালোকৰ ধৰা বন্ধা, দৈনন্দিন আপোনালোকৰ জীৱন কেনেকুৱা? সেইটোতো এটা ডিচিপ্লিন থাকে, এটা সময়লৈকে সেই ডিচিপ্লিন থাকে। বিভিন্ন ধৰক, আপুনি ঠিক টাইমত টোপনিৰ পৰা উঠিছে, ঠিক টাইমত আপোনাৰ নিৰ্দিষ্ট সাধনা আছে, সেইখিনি কৰিছে। ঠিক টাইমত কিছুমান আশ্ৰমৰ কৰিবলগীয়া কাম থাকে, সেইখিনি কৰিছে, যেনেকৈ ঘৰত কৰে ঠিক তেনেকুৱাই। আকৌ আশ্ৰমত সন্ধিয়া নাম হয়, ৰাতিপুৱা নাম হয়, সেইবিলাকত থাকিব লাগে। আকৌ কেতিয়াবা গুৰুজীয়ে কথা কয়, সেই কথা কথা মানে যিটো আমি স্পিৰিচুৱেল প্ৰৱচন বুলি ক'ব পাৰে, তেনেকুৱা থাকে। গুৰুজী হওক বা বেলেগ কোনোবা মানুহ, তেনেকুৱা আধ্যাত্মিক মানুহ আহিলে তেনেকুৱা থাকে। তো সেইবিলাকতো চলি থাকে। বাট এতিয়া আমি বিশেষ মানে আছিলে এটা সময়ত, এতিয়া আমি বিশেষ মানে আমাৰ ডেইলি নিয়মটো আমি নিজেই কৰি লওঁ। মানে নিয়ম এটা কৰা আছে তেনেকুৱা নহয়, এইটো আজি ফ্ল'টো যেনেকৈ আহিছে আজিৰ দিনটোত, ফ্ল' আহেতো, ফিক্স হৈ থাকিলে বুজি পোৱা নাযায় অৱশ্যে। সেইটো এতিয়া ফ্ল' থাকে আৰু মনৰ এটা, এই মুহূৰ্তত এইটো কৰিবলৈ মন গৈছে, সেইটোৱে নিয়ম এতিয়া আমাৰ। হয়, সাধাৰণতে দেখা যায় বাহ্যিক যিখন আমাৰ পৃথিৱী, যিখন পৃথিৱীত আমি সদায় ভাবোঁ যে আমাক লাগে, বাহ্যিকতাত আমি উটি ফুৰিব বিচাৰোঁ, আধুনিকতা হওক বা বিলাসিতাৰ পৃথিৱীখনত আমি উটি ফুৰিব বিচাৰোঁ। আমাক লাগে লাগে নিতে নতুন বস্তু আমাক লাগে। হয়তো সেয়া ঘৰ হ'ব পাৰে, হয়তো সেয়া গাড়ী হ'ব পাৰে, হয়তো সেয়া এযোৰ ধুনীয়া পোচাক হ'ব পাৰে, হয়তো সেয়া অত্যাধুনিক সামগ্ৰী হ'ব পাৰে, হয়তো সেয়া আমাৰ নিজকে ধুনীয়া কৰা বিভিন্ন ধৰণৰ ৰং বিৰঙৰ মহিলাৰ ক্ষেত্ৰত বা পুৰুষৰ ক্ষেত্ৰত মেকআপ হ'ব পাৰে, বাহ্যিক সৌন্দৰ্য। আপোনালোকক তাৰ পৰা কিছু পৃথক যেন লাগে? বহু সময়ত আপোনালোকক যেতিয়া দেখোঁ এনেকুৱা লাগে ক'ৰবাত যেন উদাসীনতাই আপোনালোকক ছাটি ধৰিছে। উদাসীনতা শব্দটো ঠিক হ'বনে নাই বুজি পোৱা নাই, কিন্তু উদাসীনতা মানে অকণমান বেলেগ বুজায়। আৰু এইটো হৈছে, মানুহে যেতিয়া আপুনি এটা কথা বুজি পাব যে আপুনি কৈছে গাড়ী লাগে, ঘৰ লাগে, লাগে লাগেতো ঠিক আছে, কিন্তু লগাৰ এটা লিমিট থকাটো উচিত প্ৰত্যেকৰে। তো মই এযোৰ নতুন চেণ্ডেল কিনিম, মই তেতিয়া কিনিম যেতিয়া মোৰ পুৰণাযোৰ এনেকুৱা অৱস্থা হৈছে যে মই পিন্ধিব পৰা নাই। আমাৰ ক্ষেত্ৰত কৈ আছোঁ, মই বেলেগ মানুহৰ ক্ষেত্ৰত কোৱা নাই। এতিয়া ঘটনাটো হৈছে, কেতিয়াবা তাৰ মাজতে আৰু এযোৰ চেণ্ডেল কিনাৰ কিবা প্ৰয়োজনীয়তা আহিব পাৰে, তেতিয়া আপুনি কিনিব। মই কৈছোঁ যে আমি কৈছোঁ যে প্ৰয়োজনত আপুনি কৰিব লাগিব, থাকিবলৈ ঘৰ এটা লাগিব, সেইটো কৰিব লাগিব। আমাৰো আশ্ৰম এখন আছে গুৰুজী, তাতে ঘৰ আছে থাকিবলৈ, ভালে ঘৰ আছে, বেয়া নহয়, সব ঠিক ঠাক আছে।
কিন্তু ইয়াৰ পিছত যদি ধৰক আশ্ৰমত এখন গাড়ী লাগে সেইটো চেষ্টা কৰা হৈছে, সিমানখিনি ঠিক আছে যিটোক আমি প্ৰয়োজন বুলি কওঁ। কিন্তু এতিয়া ঘটনাটো কি হৈছে মানুহৰ যে এই প্ৰয়োজনত নাই মানে কথাটো, এইটো মানে এখন গাড়ী আছে যদি কিবা এটা ইছ্যু কৰি পেলাই এখন ডাঙৰ হ'ল আৰু এখন সৰু লাগে, সৰুখন হৈ গ'ল তাৰপিছত আৰু এখন ডাঙৰ। এটাই প্ৰশ্ন নিজক কৰিব লাগিব যে কেলে লাগে কথাটো, আমাক কেলে লাগিছে ইমানবিলাক, তেতিয়া ক'ব নাই আৰাম হয়, আৰামটোৱে বা আমি কেলে বিচাৰিছোঁ। প্ৰশ্ন কৰি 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 গৈ থাকিলে আপোনাৰ আপুনি দেখিব যে একো নাই, আচলতে একোৱেই উত্তৰ নাই। একমাত্ৰ এটা কাৰণতে যে মই নিজক লৈ কোনো কথাতে ছেটিছফাই নহয়, আত্মসন্তুষ্টি নাই, সেইটো মই বিচাৰি পোৱা নাই নিজৰ ভিতৰত। সেইটো কিন্তু বিৰাট ডাঙৰ সঁচা কথা, সেইটো বিচাৰিবলৈ আমি ওলাইছোঁ আমাৰ কাৰণে, কিন্তু প্ৰত্যেকে আমি তিনিজনে নিজৰ কাৰণে, সেইটো মানুহৰ নাই কাৰণেতো ইমান দৌৰিবলগীয়া হৈছে বাহিৰৰ জগত। আৰু এটা প্ৰশ্ন, আপোনালোক বৈৰাগী নে আপোনালোক সংসাৰী? দুটাই আকৌ ভিতৰৰে বস্তু। কিন্তু আপোনালোকে সংসাৰ কৰিছে? মই তৰ্পণৰ লগত আছোঁ, আমি একেলগে। আপোনালোক, আপুনি তৰ্পণৰ লগত আছে, আপোনালোক দুয়ো স্বামী স্ত্ৰী নে দুয়ো আপোনালোক শব্দ আপুনি যিকোনোৱে ক'ব পাৰে, কিন্তু আমাৰ এনেই আধ্যাত্মিক শব্দত ক'বলৈ গ'লে আমি কওঁ সাধন সংগী বুলি। আপোনাৰ যিজন মই পোনপটীয়াকৈ সোধা প্ৰশ্নত আপোনালোকে মোক দায়দোষ নধৰিব, আপোনালোক সাধন সংগী নে আপোনালোক বৈবাহিক সূত্ৰ স্বামী স্ত্ৰী? সাধন সংগী। আপোনালোকে আপোনালোকৰ সংসাৰখন আগবঢ়াই নিয়াত যেনেকৈ দুজন ব্যক্তি লগ হ'লে তেওঁলোকৰ সংসাৰখন তৃতীয় ব্যক্তিৰ আগমনেৰে আগবঢ়াই লৈ যায়, আপোনালোক সেই কথা বিশ্বাস? বিভিন্ন বাউলৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ, কিছুমান বাউলৰ তেনেকুৱা ল'ৰা ছোৱালী আছে, ল'ৰা ছোৱালীক ডাঙৰ কৰিছে, কিন্তু আমি এতিয়া নিজকে বুজি পাবলৈ আমাৰ সাধনাৰ সময়, এইটো সময়ত আমি অন্য একো চিন্তা কৰাৰ আমাৰ। হয়, মাধুৰ্যময়ী, আপোনাৰ জীৱন সম্পৰ্কে, আপোনাৰ গতানুগতিক জীৱন সম্পৰ্কে ধ্যান কি, আপোনাৰো তেনেকুৱা কোনোবা সাধনা সংগী আছেনে যাৰ লগত আপুনি থাকে? নাই, আপুনি একক? হয়, সঁচাকৈ আপোনালোকৰ জীৱন দৰ্শনক মই অতি সন্মান কৰোঁ। কিছু পৃথক আপোনালোক, কিছু পৃথক কাৰণে আপোনালোকক হয়তো সংসাৰৰ, আমি যিবিলাক মায়ামোহত আবদ্ধ হৈ আছোঁ সেই মায়ামোহৰ পৰা আপোনালোক আঁতৰি আছে, আপোনালোকে এখন আধ্যাত্মিকতাৰে এখন উচ্চ পৃথিৱীৰ আপোনালোক যাত্ৰী। আৰু আঁতৰি আছে বুলি ক'লে ভুল, এইখিনিতে মই ক'বলৈ বিচাৰিছোঁ, আঁতৰি আছে বুলি ক'লে যিটো যিবিলাক মানুহ নিৰ্বাণ ষ্টেটত থাকে তেওঁলোক আঁতৰি থাকে, আমি নিৰ্বাণ ষ্টেটত নাই, আমি প্ৰেক্টিশ্যনাৰ। অ'কে, প্ৰেক্টিশ্যনাৰ। আৰু যে আপুনি ক'ব পাৰে যে আমি সাধনা কৰি আছোঁ, তো সাধক বুলি ক'ব পাৰে, কিন্তু সিদ্ধ নহয়, সিদ্ধ নহয়, এনলাইটেন নহয়, সেইটো এটা বেলেগ ষ্টেপ। হয়, নিশ্চয়, কাৰণ যদি আপুনি চেষ্টা কৰি, আপুনি যদি সিদ্ধ হয় তেতিয়া আপুনি হয়তো আমাৰ মাজলৈ নাহে, হয়তো আহিব পাৰে, সেইটো কিন্তু কোনো কনসেপ্ট নাই। নহয় নহয়, তাৰমানে এইকাৰণে কৈছোঁ, যদি আপুনি আহিব পাৰে, লাভ কৰে থাকে, তেতিয়া আপুনি এখন আধ্যাত্মিকতা এনেকৈ উচ্চ স্তৰলৈ গুচি যাব য'ত আপোনাৰ পৃথিৱীখনে হয়তো পৃথক হৈ যাব। আৰু এটা কথা মই সুধিব মন গৈছে, আপোনালোক তিনিও অসমৰ সন্তান, গোলাঘাট, নগাঁও, নলবাৰী, যেতিয়া অসমলৈ আহে নিজৰ মাক চাবলৈ, নিজৰ পৰিয়ালক লগ পাবলৈ, নিজৰ ঘৰলৈ যাবলৈ মন যায় নে? যেতিয়া আপোনালোক তিনিও ঘৰলৈ যায় তেতিয়া আপোনালোকৰ ঘৰখনত সেই আগৰ ল'ৰাজন বা আগৰ ছোৱালীজনী হৈ থাকেনে, নে এগৰাকী বাউল শিল্পী হৈ থাকে? মই কথা একেটা প্ৰশ্ন তিনিওলৈ উপস্থাপন কৰিছোঁ। প্ৰথমে মাধুৰ্যময়ী, আপোনালৈ। মাক দেউতাকৰ কাৰণে ল'ৰা ছোৱালীয়ে থাকে, সেইটো খুব স্বাভাৱিক কথা, সি যিয়ে নহওক কেলে, মানে বুঢ়া হৈ গ'লেওতো সেই মোৰ ফোনটো মাইনাজনীয়ে থাকে, গতিকে বাউল হোৱা, এই ডক্টৰ হোৱা, ইঞ্জিনিয়াৰ হোৱা, সেইবিলাক মাক বাপেকৰ ওচৰত একো নাথাকে, সেই আগৰজনেই হৈ থাকে, আগৰজনীয়ে হয়। আপুনি? মোৰ ক্ষেত্ৰতো সেই একেই, মোৰো ঘৰলৈ মাজে মাজে মনত পৰে, আহিব মন যায়, আৰু আমাৰ আশ্ৰমত গুৰুজীৰ তেনেকুৱা কোনো একো ধৰা বন্ধা এই নাই যে তুমি সন্যাস লৈছা যদি তুমি চব বাকী চব পেলাই দিব লাগিব, আচলতে নহয়। আৰু তেওঁ আৰু কিছু কথা আছে যে এইবিলাক মনৰ কানেকশ্যন, সন্যাসটো চব সময়তে কৈছে যে বাহিৰত কোৱা হয় সংসাৰ এৰি দিয়া, মায়ামোহ এৰি দিয়া, ত্যাগ কৰা, তো মেটেৰিয়েল বডিটো পাইছে যেতিয়া মেটেৰিয়েল লাইফতে থাকিব লাগিব, কথাটো সেইটোৱে, কিন্তু কিবা আৰ্ণ কৰিব লাগিব, কিবা অলপমান খাব লাগিব, বাচি থাকিব লাগিব, ঘৰ দৰকাৰ আছে, ঘৰ লাগিব, আৰু এতিয়া দৰকাৰ হ'লে গাড়ী থাকিব পাৰে, কিবা যিকোনো বস্তু মেটেৰিয়েল বস্তু লৈ থাকিব লাগিব, কিন্তু মোৰ মনৰ এটেচমেণ্টটো
মেটেৰিয়েল বস্তুখিনিৰ লগত সেইটো না থাকিব লাগিব সেইটো থাকিলে নহ'ব মানে হসা কথা কবলে গলে ইভেন রিলেশন বিলাগতো রিলেশন বিলাগতো এটা মনৰ আমাৰ এটাচমেন্ট থাকে এই এটাচমেন্টটো ভাল ফ্রুট কিতেও বেয়ার নকৰে সদায় এক্সপেকটেশন আহে এজন আন এজনৰ প্ৰতি তো এই সন্যাস মানে সেইটোৱে কৈছে যে মাক দেউতাকৰ পৰাও সি হেৰিটো ৰাখিলে নহ'ব এক্সপেকটেশ্যনটো ৰাখিলে নহ'ব তাক স্পিৰিচুৱেল গ্ৰ'থ হ'বলৈ নিদিব সেইটো কাৰণে সন্যাসীবিলাকে মাক দেউতাকৰ লগত নাথাকে বা বাহিৰে বাহিৰে ঘূৰে বেলেগ মানুহৰ লগত হয়তো বেছি ডিপ কানেকশ্যন নকৰে নিজৰ নিজৰ ভাগে থাকে নিজে খায় কিন্তু এই কথাবিলাক যদি সঠিক সঠিককৈ বুজি পোৱা যায় আগৰ দিনত তেনেকুৱা আছিলে যে গুৰু সমস্ত সমস্ত গুৰুবিলাকে সমস্ত ধৰণৰ জ্ঞান দিব নোৱাৰিছিলে সেইটো কাৰণে কিছু কিছু ছেট অফ ৰুলছ আছিলে যে সন্যাসী হ'লে এনেকুৱাই হ'ব লাগিব আজিৰ যুগত সেই ধৰণৰ কথা আচলতে নাই মহামায়া সেই প্ৰশ্নটোৱে ন যে মা দেউতা মা দেউতাটো মা দেউতাটো মা দেউতাই তাই সেইটো কথা কৈছে মই মা দেউতাক মা দেউতা হিচাপে শ্ৰদ্ধা কৰোঁ বা মৰম কৰোঁ কিন্তু পাৰ্থক্য আহিছে যেতিয়া অহা নাই নহয় মই যেতিয়া আগতে মোৰ ক্ষেত্ৰত সেইটো আহিছে মই যেতিয়া আগতে মা দেউতাৰ ওচৰলৈ আহিছিলোঁ তেতিয়া মোৰ মা দেউতাক লৈ বিভিন্ন এক্সপেক্টেশ্যন আছিলে আৰু মা দেউতাইও মোক বিভিন্ন কথা কয় এইটো কেনেকুৱা হ'ল সেইটো কেনেকুৱা হ'ল কিন্তু এতিয়া যিটো পাৰ্থক্য আহিছে এতিয়া খালি মই এইটো কথা চাই থাকোঁ যে তেওঁলোকক মই এই জগতখনৰ পৰা যিখিনি তেওঁলোকে সাংসাৰিক জগতত থাকি যি ছাফাৰিঙৰ মাজত আছে সেই ছাফাৰিংখিনি মই যিখিনি জীৱনত যিখিনি কথা সত্য হিচাপে দেখিছোঁ সেই কথাখিনি তেওঁলোকলৈ কিবাকে তেওঁলোকৰ ভিতৰত সোমোৱাব পাৰোঁ নেকি আগতেতো সেইটো নাছিলে আৰু সঁচা কথা ক'বলৈ গ'লে এতিয়া তেওঁলোকৰ লগত মোৰ সেইটোৱে ৰিলেশ্যনশ্বিপ মানে নামটো আছে মা দেউতা চবে আছে ভাইটি আছে কিন্তু মই সঁচাকৈ দেখা পাওঁ ৰিলেশ্যনশ্বিপটো তেনেকুৱাই হৈ গৈছে আস্তে আস্তে গোটেইখিনি হোৱা নাই এতিয়াও কিন্তু তেনেকুৱা হ'বলৈ গৈ আছে আৰু সেইটো স্বাভাৱিক কথা যিকোনো স্পিৰিচুৱেল প্ৰেক্টিচনাৰৰ ক্ষেত্ৰতে স্বাভাৱিক কথা সিহঁতৰ ক্ষেত্ৰতো সেইটোৱে হয় ডেফিনেটলি আমি আৰু সেই আগৰ নিচিনা আহি ঘৰত এনেকৈ কৰিম তেনেকৈ কৰিম তেনেকুৱা নহয় আহিলে এটা নিজৰো এটা দায়িত্ববোধ থাকে যে মা দেউতাই কি ভাবিছে কি চিন্তা কৰিছে মই কি কৰিব পাৰোঁ হয় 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 আপোনালোকৰ দৰ্শন আপোনালোকৰ চিন্তাই আপোনালোকক আগবঢ়াই লৈ গৈছে মই এটা গীত শুনো মহাময় গালে খুব ভাল লাগিব নহয় মই কি কিমান কি গাম গাব পাৰিম বুজি পোৱা নাই আজি অকণমান গাটো অলপ এই হৈ আছে নাগাওঁ বুলি ভাবিছিলোঁ কিন্তু আপুনি গাব লাগিব মই যে গানটো গাবলৈ লৈছো সেইটো সেই গান গানৰ কথা গুৰুজীৰ লিখা আৰু গুৰুজীৰে সুৰ কৰা আৰু এইটো বাউলত তাক গুৰুতত্ত্ব বুলি কয় গুৰুতত্ত্ব মানে থিয়ৰী এটা থিয়ৰী থিয়ৰী মানে কি ক'ম মানে সেইটোকে আমাৰ ভিতৰত আচলতে বাহিৰততো গুৰু আছে আমাৰ কিন্তু বাহিৰত এইকাৰণে আমি গুৰু ধৰিব লাগে শৰণ ল'ব লাগে যেন নিজৰ ভিতৰত যে গুৰু আছে প্ৰত্যেক মানুহৰ নিজৰ ভিতৰত গুৰু আছে শিষ্যও আছে কিন্তু তো আমাৰ স্পিৰিচুৱেলিটিৰ এইটো কোৱা হয় যে মোৰ গুৰু সেইটো যে কনচিয়াছ মাইণ্ডটো বা আপুনি বিবেক বুলিও ক'ব পাৰে আৰু মোৰ ভিতৰতে মোৰ শিষ্য হৈছে মোৰ আবেগ শিষ্য শিকিব লাগিব এতিয়াও তো আবেগ আবেগক কেনেকৈ পৰিচালিত কৰিব লাগিব কি কৰিব লাগে সেইটো গুৰুৱে শিকাব বিবেকে শিকাব কনচিয়াছ মাইণ্ডে সেইটো আনকনচিয়াছ মাইণ্ডটোক তুলিব কনচিয়াছ মাইণ্ডলৈকে তো সেইটো মোৰ ভিতৰত মই গুৰু শিষ্যৰ সম্পৰ্ক বুলি সেইটোৱে পাওঁ নিজৰ ভিতৰত আৰু বাহিৰততো বহুত গুৰু হ'ব পাৰে গুৰুজী আছে আৰু বেলেগ গুৰু আছে যাক যেতিয়া গুৰু ভিতৰে মানি লয় তো গুৰুতত্ত্ব বুলি ক'লে মই তত্ত্ব গাম কাৰণে এইখিনি কথা ক'লোঁ Thank you.
আর তো কিছুই নাই। Thank you.
আসলতে কবলে শব্দ হেৰাই যায় তাতে অনুভৱ কৰা যায় আপোনালোকৰ সেই আধ্যাত্মিক আপোনালোকৰ সেই মহান সেই পৃথিৱীখন এতিয়া দেখা যায় যে বাউল সংগীতৰ প্ৰতি বহু লোক আকৃষ্ট হৈছে আৰু ৱেষ্টাৰ্ণ বাউলো আৰম্ভ হৈছে নহয় জানো ৱেষ্টাৰ্ণ বাউল আমেৰিকা ইউৰোপিয়ান ষ্টেটত আমেৰিকাত ৱেষ্টাৰ্ণ বাউল আৰম্ভ হৈছে এই যিটো যাত্ৰা আপোনালোকৰ আপোনালোকে ইমান বছৰ ধৰি আপোনালোক এক গতিত আগবাঢ়ি গৈছে বাউল গীতৰ এই যাত্ৰাটোত কি কি সলনি দেখা পাইছে কি কি নতুনত্ব দেখা পাইছে আমেৰিকান আৰু ইউৰোপীয়ানসকলেও ৱেষ্টাৰ্ণ বাউল গাবলৈ আৰম্ভ কৰিছে এই যাত্ৰাটোৰ সম্পৰ্কত কি ক'ব সেইটো ভাবি চাবলগীয়া কথা কেলৈ এইটো হৈছে ইণ্ডিয়াখনে এখন স্পিৰিচুৱেল কাণ্ট্ৰি অতীজৰে পৰা ভাৰতবৰ্ষতে চব ঋষি মুনি চব যিমান আমাৰ আধ্যাত্মিক গুৰু আছে বেছিভাগ ইণ্ডিয়াত হয় বিভিন্ন ধৰ্মৰ প্ৰতিষ্ঠা ইণ্ডিয়াত তো মানুহে বাউল গানৰ প্ৰতি কেলৈ আকৃষ্ট হৈছে প্ৰথম কথা এইটো এটা সুৰ সুৰে মানুহ আকৃষ্ট কৰে নেক্সট কথা সুৰটোৰ লগতে মানুহৰ বাউলত বা বাউলত বুলি মই নকওঁ বাউলত বা চুফিত বা বুদ্ধিজিম বা যিকোনো স্পিৰিচুৱেল জাৰ্ণি কৰাটোৱে একমাত্ৰ কিন্তু মানে এইটো বাদ দিয়াৰ কোনো অপশ্যন নাই যিকোনো মানুহ সি যদি জীৱনত যদি সেইকাৰণেতো আকৃষ্ট হৈছে ইউৰোপীয়ান বাউল বা একোৱেই নহয় এইবিলাক আচলতে কথাটো সেই মানুহটো সেই জেগাখনত বাস কৰে সেই জেগাখনত তেওঁ নিজৰ মনৰ ভিতৰত সেইটো নিজৰ ভিতৰত সেইটো পাইছে যে মোৰ কি হৈছে সেই ছেল্ফ ছেটিছফেকশ্যন যিটো নাই মই কি বিচাৰিছোঁ পৃথিৱীত মই কেলৈ আহিছোঁ গানটো শেষত আছিলে কেন এলাম এই ভৱেতে ভাবলাম নাই একবাৰ মনেতে এই পৃথিৱীত মই কেলৈ আহিলোঁ মই এবাৰো নাই ভবা এবাৰো যদি এটা মানুহে নাই ভাবে আৰু যিবিলাক মানুহে সেইটো ভাবিছে কিবা কাৰণত তেওঁলোক আহিছে বাউলত হওক বা যিকোনো স্পিৰিচুৱেল পথত হওক কাৰণ তো ৰাস্তা নাই আৰু বেলেগ বাকী এই পথটো বাদ দি আপুনি য'তেই নাযাওক কেলৈ চবটো বাহিৰৰ জগতখন ভিতৰলৈ টাৰ্ণ কৰিবলৈ গ'লে আপুনি আহিবই লাগিব শংকৰদেৱক ধৰি হওক লালন ফকীৰক ধৰি হওক কবিৰক ধৰি মীৰাক ধৰি বুদ্ধক ধৰি যাকে ধৰি লালন ফকীৰ বাউল গীতৰ এজন অন্যতম পথ প্ৰদৰ্শক এজন অন্যতম স্বনামধন্য ব্যক্তি আপোনালোকে হয়তো তেখেতক গুৰু সন্মানেৰে সন্মানিত কৰিছে
খুব ভাল লাগিল আসলতে আপোনালোকৰ দৰে শিল্পীসকলক যেতিয়া লগ পোৱা যায় আমি জীৱন সম্পৰ্কত বহু কথা শিকোঁ উপলব্ধি কৰিবলৈ চেষ্টা কৰোঁ কাৰণ বাহ্যিক জগত এখনত উপঙি ফুৰোঁতে নিজৰ জীৱন সম্পৰ্কত প্ৰকৃত ধাৰণাটো লোৱাৰ পৰা আমিও বহু সময়ত আঁতৰি থাকোঁ আমি কৃতজ্ঞ তিনিগৰাকী বাউল শিল্পীক অসমৰ সুসন্তানক আজি একেখন মঞ্চতে পালোঁ আচলতে মই যিমানখিনি সুধিম বুলি ভাবিছিলোঁ সময়ে আমাক ইমানখিনি সুবিধা নিদিলে কাৰণ আপোনালোকক যেতিয়াই আমাৰ মাজলৈ আহে আপোনালোকৰ লগত কথাও পাতিব মন যায় কিন্তু আপোনালোকে যেতিয়া এটি গীত বাউল গীত পৰিৱেশন কৰে তেতিয়া আমাৰ শব্দবিলাক হেৰাই যায় আমিও আমাকো এখন অন্যতম আধ্যাত্মিক পৃথিৱীলৈ আপোনালোকে লৈ যায় মহাময়ে যিটো গীত গালে সঁচাকৈ মই শিহৰিত হৈ গৈছিলোঁ আৰু আপুনি আপোনাৰ এটা গীতত মই শিহৰিত হৈছোঁ কিন্তু আপোনালোকে জীৱনৰ অত বছৰ তেতিয়াহ'লে ভাবক কেতিয়াবা যদি সেই জগতখনলৈ আপুনি যায় আপোনাৰ কিমান শিহৰণ আহে মই সেই কথাষাৰে ক'ব বিচাৰিছোঁ আপোনাৰ এটি গীতে মোক শিহৰিত কৰিছে কিন্তু আপুনি 2013 চনৰ পৰা 2021 চনলৈ যিখন পৃথিৱীত আপুনি বাস কৰিছে সেই পৃথিৱীখনেই এক অনন্য পৃথিৱী আৰু আচলতে আপোনালোকে আমাক পোহৰ বিলাইছে কাৰণ আধ্যাত্মিকতা নাথাকিলে কোনো মানুহে এই আধ্যাত্মিকতা যিকোনো ধৰ্মৰ যিকোনো ব্যক্তিৰ হ'ব পাৰে নিশ্চয় কেনেকৈ বিচাৰি লয় সেইটো ডাঙৰ কথা আপোনালোকে আমাক আধ্যাত্মিকতা পোহৰ দিছে বাবে বিভিন্ন অপায় অমংগল অশান্তিৰ মাজতে পৃথিৱীখনত ক'ৰবাত এগছি শান্তিৰ প্ৰদীপ জ্বলি আছে নহয় জানো মই তিনিগৰাকী বাউললৈ পুনৰবাৰ শ্ৰদ্ধা নিবেদন কৰিছোঁ আকৌ লগ পাম আপোনালোকক দৰ্শকসকল এই তিনিগৰাকী অসমৰ সুসন্তান মহাময়া মাধুৰ্যময়ী আৰু তৰ্পণ তিনিগৰাকী বাউল সংগীত শাস্ত্ৰীয় সংগীতৰ শিল্পী তিনিগৰাকী বাউল শিল্পী তিনিও তেওঁলোকে নিজকে এটা পৰিয়াল বুলি কয় এটা পৰিয়ালৰ তিনিগৰাকী সদস্য বাউল পৰিয়াল আৰু সেইবাবেই অনুষ্ঠানটো আমি ফেমিলি বণ্ডিঙৰ এই বেনাৰৰ অধীনত কৰিলোঁ তিনিগৰাকী যিহেতু এটা পৰিয়ালৰে লেটছ টকৰ এই অনুষ্ঠানটো চাই নিশ্চয় আপোনালোকে ভাল পালে আচলতে মোৰ কিন্তু আধৰুৱা হৈ ৰৈ গ'ল বহু কথা তেওঁলোকক সুধিবৰ ইচ্ছা আছিল কিন্তু নোৱাৰিলোঁ আচলতে তেওঁলোকে যিখন পৃথিৱীত থাকে সেই পৃথিৱীখন চুই চাবলৈ চেষ্টাহে মই কৰিলোঁ মাত্ৰ সেই পৃথিৱীখন সোমোৱাৰ সেইখিনি মোৰ সাহস বা সেইখিনি শক্তি মোৰ নাই তথাপি অনুষ্ঠানটো আপোনালোকলৈ আগবঢ়ালোঁ কেনে পালে নিশ্চয় জনাব আজি আপোনালোকৰ পৰা আৰু তিনিগৰাকী শিল্পীৰ পৰা বিদায় লৈছোঁ ধন্যবাদ ধন্যবাদ